Hello, Multinelina guys, all welcome to the Shah Vlogs. লাস্টে আশীর্বাদৰ ব্লগটোৱে দিছিলোঁ এণ্ড এতিয়া বুধবাৰে আছে দাদাৰ বিয়া। আজি আমি যাম মাসুমীৰ ঘৰলৈ, আজি হৈ গ'ল ছেটাৰডে। ইণ্ট্ৰটো আৰু এনেকৈ আগতীয়াকৈ দি থৈছোঁ কাৰণ পিছত গৈ কিনে এনেও টাইম চাইম নাপাম, ব্লগটো কেনেকৈ কি কৰোঁ নাজানো আৰু, বাট আশা কৰিছোঁ আপোনালোকে চাব। সৰু সৰুকৈ ক্লিপছ লৈ কিনে হ'লেও আপোনালোকক দেখাব ট্ৰাই কৰিম, চ' চাই থাকক ব্লগটো। অলপ পিছত সন্ধিয়া হ'বই বাৰু এণ্ড আমি যাম ফাৰ্ষ্টত দিদনক ল'ম, মানে দিদনৰ ঘৰৰ পৰা, কাৰণ দিদনো যাব আমাৰ লগত, ডাঙৰ নাতিৰ বিয়াটো ন, চ' সেইকাৰণে দিদনকো লৈ যাম। দিদনো থাকিব কেইদিনমান কাৰণ কি বুধবাৰলৈ আৰু বেছিদিন নাই, চ' সেইকাৰণে এতিয়া ফাৰ্ষ্ট দিদনবাৰী যাম, তাৰপিছত যাম মাছিনাটা ঘৰলৈ, চ' চাই থাকক। এইপিনে আমি আহি পাই গ'লোঁ দিদনবাৰী আৰু দিদনেও নিজৰ কাপোৰ চাপোৰ পৰা পেক কৰি ল'লে এণ্ড মই এতিয়া আৰু ইয়াৰ পৰা মানে ভইচ অভাৰ দি কিনে চব ক'ব লাগিব। আৰু দিদনৰ ঘৰৰ পৰা ডাইৰেক্ট আহি গ'লোঁ মাসুমীৰ ঘৰ, আহি কিনে বহুত কিবা কিবি মানে অকণমান ঠিক ঠাক কৰিবলগীয়া আছিলে, সেইবোৰ কৰিলোঁ এণ্ড এতিয়া বাজি গ'ল 11টা। 11টাৰ সময়ত এতিয়া ফাৰ্ষ্টত গৈ কিনেতো কিবা এটা খাম, মানে ৰাতিৰ ডিনাৰটো কৰিম। আৰু ডিনাৰত বেছি একো নহয়, ৰুটি আৰু আলু ভাজিয়ে খালোঁ কাৰণ কি ৰাতিও বহুত হ'ল এণ্ড কাম চাম কৰোঁতে বহুতখিনিয়ে মানে দেৰি হৈ গ'ল। কুত্তা খুল গেয়া গাইস, জিমি কই জিমি সা মিকি দে পয়সা আছে আছে ছাওয়া একটা দেখতেছি কই সা সা এরা না হাত এরা জিমি জিমি। আৰু এয়া হৈ গ'ল বিয়াৰ আগদিনাৰ দৃশ্য, মানে মংগলবাৰৰ দৃশ্য। তাৰ মাজত মই ব্লগ তেনেকৈ কৰা নহ'লেই মোৰ। এয়া আমি এতিয়া পানী তুলিব যাবলৈ চব ৰেডি হৈ আছোঁ। হ্যাঁ
এয়া হয়ে গেল বুধবারের দৃশ্য, মানে যোনদিনা আমি যাম বরযাত্রী রাতিকে, এন্ড রাতেপা মানে দুপুরিয়া টাইমত আর এয়া বৃদ্ধি হয়ে আসলে। মানে পানি পাই আর তারপর আমি আকৌ গলো পানি তুলিবলে। আর এফালে এটা দরাক নোয়াবলে সব যা যোগারখানি করে আসিল মাহতে।